वाराणसी डिब्रुगढ़ अहा 13 जानुवारी तारिखे माननीय प्रधानमंत्री पृथ्वी लॉन्गेस्ट रिवर क्रूज बनारस डिब्रुगढ़ प्राय 3200 किलोमीटर दैर्घ्यर एक क्रूजर तखेते फ्लैग अफ कर 51 दिन पास डिब्रुगढ़ आही पदार्पण करिबो और तखेतसकले आही थकार समय 50टा स्थान उत्तर प्रदेश बिहार झारखंड वेस्ट बेंगल बांग्लादेश पोर्टुगल रोड অসম এক এখন ৰাজ্যত প্ৰৱেশ কৰি এক এখন ৰাজ্যৰ বিভিন্ন স্থানত তেখেতসকলে ৰব আৰু ভাৰতবৰ্ষক আৱিষ্কাৰ কৰিব বিশ্বৰ সৰ্ববৃহৎ দিঘলিয়া এই নদী ক্ৰুজৰ তাৎপৰ্যৰ বিষয়েও সংবাদমেলত সদৰি কৰে কেন্দ্ৰীয় মন্ত্ৰী খনুৱালে এই যাত্ৰাটোৰ তাৎপৰ্য এইটোৱে যে অতদিনে নেচনেল ৱাটাৰৱেজ 1 গংগা NW2 ব্ৰহ্মপুত্ৰ এই দুইখন বিখত পৃথিৱীৰ বুকুত থকা নদী আৰু দুইখন নদীৰ দাঁতিত যেটো শক্তিশালী মানৱ সভ্যতা আছে সিভিলাইজেশ্যন আছে ইয়াৰ কালচাৰেল বিউটি স্পিৰিচুৱেল বিউটি এই গোটেই কথাবিলাক তেখেতসকলে প্ৰত্যক্ষ কৰিবলৈ সক্ষম হ'ব লক্ষণীয়ভাৱে অত্যাধুনিক সা সুবিধাযুক্ত এই নদী ক্ৰুজত প্ৰতিদিনে এজন যাত্ৰীয়ে ব্যয় কৰিব $300 ভাৰতীয় টকাৰ হিচাপত এজন যাত্ৰীৰ নিতৌ ব্যয় হ'ব ২৪,৭০০টকাকৈ ইপিনে ৫১ দিনীয়া যাত্ৰাৰ বাবে এজন যাত্ৰীৰ ব্যয় হ'ব মুঠ ১২,৫৯,০০০টকা ये जो जहाज हमारे देश में ही बनी है ऑल इंडिजिनियस और जहाज का जो इंटीरियर है वो भी हमारे कल्चर हेरिटेज को ध्यान में रखते हुए ऐसे इंटीरियर्स को भी डेवलप किया गया है जहाज का इसका लेंथ टोटल है 62 मीटर्स एंड विथ है 12 मीटर्स और ये 3 मंजिल का है 3 डेक्स एक एक पैसेंजर का $300 पर डे দীঘলীয়া যাত্ৰাপথত কৰবাত প্ৰয়োজন সাপেক্ষে নদীত ড্ৰেজিং কৰাৰ বাবেও সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি জানিবলৈ দিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কোনোবা যদি ঠাইত যিহেতুকে জাহাজখন 1.4 মিটাৰ ড্ৰাফ্টত তেখেতসকলে যাব পাৰে অৰ্থাৎ 5 ফুট পানী থাকিলেই এই 3 তৰপীয়া 3 ডেক্সৰ এইখন জাহাজ যাব পাৰে আমাৰ ইনলেণ্ড ৱাটাৰৱেজ তৰফৰ পৰা জাহাজখন যাতে সুকলমে আহিব পাৰে তাৰ বাবে দুখন টাগো দিয়া হৈছে আৰু জায়গাই জায়গাই য'ত যদি ড্ৰেজিঙৰ ইছ্যু আহিব পাৰে তাত লগে লগে ড্ৰেজিং কৰি জাহাজখন ছিমলেছ মুভমেণ্ট কৰিব পাৰে ইয়াৰ ব্যৱস্থা কৰা হৈছে আনহাতে অহা 18 ফেব্ৰুৱাৰীত ধুবুৰী হৈ অসমত প্ৰৱেশ কৰিব গংগাবিলাক ইয়াৰ পিছতে যোগীঘোপা গুৱাহাটী হৈ ডিব্ৰুগড়লৈ যাব এই যাত্ৰাপথতে মাজুলী কাজিৰঙা পৰিদৰ্শন কৰিব ছুইজাৰলেণ্ডৰ পৰ্যটকসকলে অসমত জাহাজখন ধুবুৰীৰ পাছত যোগীঘোপা তাৰ পাছত পাণ্ডু কাজিৰঙা নিমাতি মাজুলী ডিব্ৰুগড় এনেধৰণে আৰু ধুবুৰীত তেখেতসকলে যিহেতুকে সেই অঞ্চলৰ ঐতিহ্য কেন্দ্ৰসমূহ ভ্ৰমণ কৰিব আৰু ঠিক তেনেধৰণে কাজিৰঙাখন চাব ৰাষ্ট্ৰীয় উদ্যান চাব সংবাদমেলত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে লগতে ঘোষণা কৰা অনুসৰি 13 জানুৱাৰীত প্ৰধানমন্ত্ৰীয়ে আধাৰিলা স্থাপন কৰিব পাণ্ডু জাহাজ মেৰামতি কাৰখানাৰ ইয়াৰ পূৰ্বতে যিমান সংখ্যক ইয়াত ভেছেল অপাৰেটৰ আছে তেখেতসকলে সদায় ৰিপেয়াৰ কৰিবৰ কাৰণে কেলকাতালৈ নিব লাগে কেলকাতালৈ নিব লগা বুলি ক'লে 1600 কিলোমিটাৰ যাব লগা হয় বাংলাদেশৰ মাজেদি আৰু তাত ৰিপেয়াৰ কৰোঁতে
গোটেই প্রায় মোক অপারেটরবিলাকে কৈছে প্রায় চারি মাহৰ পৰা পাঁচ মাহ সময় লাগে। ইয়াৰ বাবে মাননীয় প্রধানমন্ত্রী ডাঙৰীয়া নির্দেশত পাণ্ডুত শিপ প্রিপেয়ারিং সেন্টার প্রতিষ্ঠা করার পূর্বতে সিদ্ধান্ত লওয়া হৈছিল। ইয়াৰ উপৰিও গুৱাহাটীত স্থাপন হব মেরাইন ইঞ্জিনিয়ারিং প্রশিক্ষণ কেন্দ্ৰ। প্ৰথম পৰ্যায়ত উত্তৰ পূবৰ এশজন প্ৰশিক্ষাৰ্থীক এই কেন্দ্ৰত দিয়া হ'ব প্ৰশিক্ষণ। সংবাদমেলত এই কথাও জানিবলৈ দিয়ে মন্ত্ৰী সোণোৱালে। মেৰাইন ইঞ্জিনিয়ারিং অর্থাৎ ভেছেল অপারেশনের কারণে আগন্তুক দিনত যে দক্ষতা সম্পন্ন আমাক মানব সম্পদ প্রয়োজন হব, তার কারণে আমি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ার হাতে অহা 13 তারিখে স্কিল ডেভেলপমেন্ট সেন্টার ফর নর্থ ইস্ট এইটো শুভারম্ভ হব। ভিডিও জার্নেলিস্ট নিতুমণি কলিতার হইতে মুন গোস্বামী, এনকে টিভি।